পুনৰবাৰ স্বাগতম জনাইছোঁ ডিজিটেল হয় ইউটিউব চেনেলটিলৈ অন্য দিনাৰ দৰে আজিও এটা মই নতুন আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ তো আজি মই কথা পাতিম আপোনাৰ যদি বেংকৰ একাউণ্ট নাই আপোনালোকে ভাবি আছে খুলিম খুলিম বুলি তো আপোনালোকে কেনেকৈ খুলিব নিজৰ মোবাইলৰ সহায়ত সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকে নিজৰ মোবাইলটোৰ সহায়ত এটা একো একোটা বেংকৰ একাউণ্টছ খুলি ল'ব পাৰিব সম্পূৰ্ণ ভিডিঅ' ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম মই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব খোজোঁ যদিহে মোৰ চেনেলটোলৈ আপোনালোকে প্ৰথমবাৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন অলপটো ধপাই দিব তেতিয়া বলক মই ভিডিঅ'টি আৰম্ভ কৰোঁ পোনপ্ৰথমতে আপোনালোকৰ মোবাইলৰ প্লে'ষ্ট'ৰত গৈ আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব তো এপ্লিকেশ্যনটোৰ নাম হৈছে ইউক' পে' তো মই প্লে' ষ্ট'ৰটো এতিয়া অ'পেন কৰি দিলোঁ দিয়াৰ লগে লগে ইয়াতে আপোনালোকে টাইপ কৰিব লাগিব ইউক'পে' তো মই ইউকে পে বুলি টাইপ কৰিলোঁ এতিয়া মই চাৰ্চ কৰি দিলোঁ ছাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা হৈ গ'ল ইয়াতে আপোনালোকে দেখিছে ইউ কে পে' এপ্লিকেশ্যনটো আহি গ'ল অহাৰ লগে লগে অলৰেডি মোৰ ইয়াতে ডাউনলোড হৈয়ে আছে তো মই ডাউনলোড কৰি থৈ দিছিলোঁ তো মই এতিয়া ডাইৰেক্ট অ'পেন কৰি দিম তো আপোনালোকে ডাউনলোড কৰি লৈ ল'ব তাৰপিছত ডাইৰেক্ট অ'পেন কৰি দিব তো মই এতিয়া অ'পেন কৰি দিলোঁ এনেকুৱা আহিব পাৰে আপোনালোকে এলাউ অপশ্যনটোত ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে এনেকুৱা আহিব এগ্ৰী অপশ্যনটোত ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে প্লিজ এণ্টাৰ ইয়াৰ মোবাইল নাম্বাৰ তো আপোনালোকে ইয়াতে মোবাইল নাম্বাৰটো বহুৱাই দিব তো মই এতিয়া মোবাইল নাম্বাৰটো বহুৱাই দিলোঁ দিয়াৰ পিছত আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা আহি গ'ল তো আপোনালোকে এতিয়া ইয়াতে ওপৰত ফাৰ্ষ্ট নেমটো বহুৱাব লাগিব তো মই ফাৰ্ষ্ট নেমটো বহুৱাই দিলোঁ তাৰপিছত আপোনালোকে ইয়াতে প্ৰফাইল দিলে দিব পাৰোঁ নিদিলে নাই তাৰপিছত মেইল ফিমেইলটো আপোনালোকে জেণ্ডাৰটো চিলেক্ট কৰি ল'ব লোৱাৰ পিছত আপোনালোকে ইয়াতে ডেট অফ বাৰ্থটো চিলেক্ট কৰিব লাগিব ত' আবেদনকাৰী ডেট অফ বাৰ্থটো ইয়াতে আপোনালোকে বহুৱাই দিব তো আপোনালোকে ইয়াতে দুহেজাৰ একৈছ অপশ্যনটোত ক্লিক কৰি দিব দিয়াৰ লগে লগে আপোনাৰ চনটো উলিয়াই ল'ব তো মই চনটো উলিয়াই ল'লোঁ লোৱাৰ পিছত আপোনালোকে ইয়াতে ছেপ্টেম্বৰ অপশ্যনটোত ক্লিক কৰি দিব দি কিনে আপোনালোকে মাহটো চিলেক্ট কৰি ল'ব মাটো চিলেক্ট কৰি আপোনালোকৰ তাৰিখটো চিলেক্ট কৰি ল'ব লৈ আপোনালোকে ডেট অফ বাৰ্থটো আপোনাৰ বহি যাব তো মই ডেট অফ বাৰ্থটো বহুৱাই দিলোঁ তাৰপিছত আপোনালোকে ইয়াতে ইমেইল আইডিটো বহুৱাই দিব লাগিব তো মই ইমেইল আই ডি এটা বহুৱাই দিলোঁ আপোনালোকে ইমেইল আই ডি এটা দিব লাগিব তো আপোনালোকে ইমেইল আইডিটো দি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে পাৰ্চনেল আইডে আইডেণ্টিফিকেশ্যন টাইপ তো আপোনালোকে আইডেণ্টিফিকেশ্যন কি দিব ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব ইয়াতে বিভিন্ন দিয়া আছে পাছপ'ৰ্ট পান কাৰ্ড ভোটাৰ আইডি ড্ৰাইভিং লাইচেঞ্চ তো মই আধাৰ কাৰ্ড দিম যিহেতু মই আধাৰ কাৰ্ড ক্লিক কৰি দিলোঁ দিয়াৰ পিছত আপোনালোকে ইয়াত তলত দেখিছে পাৰ্চনেল আইডেণ্টিফিকেশ্যন নাম্বাৰ অৰ্থাৎ যিটো মই ডকুমেণ্টছ চিলেক্ট কৰিলোঁ সেই ডকুমেণ্টছখনৰ মই নাম্বাৰটো বহুৱাব লাগিব আধাৰ কাৰ্ডৰ যিহেতু মই আধাৰ কাৰ্ড দিলোঁ তো মই আধাৰ কাৰ্ডৰ নম্বৰটো এতিয়া বহুৱাই দিম তো মই আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াতে বহুৱাই দিলোঁ দিয়াৰ পিছত আপোনালোকে ইয়াতে আপোনালোকে দেখিছে ডিক্লেৰেশ্যন এভভ ইনফৰমেশ্যন প্ৰভাইড ইজ ট্ৰু টু মাই নলেজ ত' আপোনালোকে এই বাকচটোত টিকচিন লগাই দিব লগাই দি আপোনালোকে প্ৰচিড অপশ্যনত ক্লিক কৰি দিব চনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা হৈ গ'ল ইয়াতে আপোনালোকে দেখিছে এণ্টাৰ অ' টি পি তো আপোনালোকৰ মোবাইলত এটা অ' টি পি আহিব তো অ' টি পিটো ইয়াতে বহুৱাই দিব তো মই বহুৱাই দিলোঁ তাৰপিছত ইয়াতে দেখিছে এণ্টাৰ ফ'ৰ ডিজিট এম পিন তো আপোনালোকে তলতো দেখিছে কনফাৰ্ম ফ'ৰ ডিজিট এম পি পিন বহুৱাই দিব ধৰক চাৰি পাঁচ ছয় সাত এনেকৈ বহুৱাই দিলে ছেকেণ্ড অপশ্যনটোতো সেইটোৱে বহুৱাই দিব তাৰপিছত ইয়াতে তলত দিছে আপোনালোকে ছেট টিপিনতো ছেম সেনেকুৱাকৈ বেলেগ সংখ্যা চাৰিটা বহুৱাই দিব তো মই বহুৱাই দিলোঁ চিলেক্ট কুৱেশ্যন তো আপোনালোকে ইয়াৰে যিকোনো এটাৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব তো মই মাদাৰ বাৰ্থ প্লেচ দিলোঁ দিয়াৰ পিছত আপোনালোকে ইয়াতে এন্সাৰত বহুৱাই দিব লাগিব আপোনাৰ মাদাৰ বাট পেচৰ ঘৰ ক'ত তো আপোনালোকে ভবাই দিব তো মই বুবাই দিলোঁ ইয়াৰ এইটো দিয়াৰ এটাই উদ্দেশ্য যদি আপোনালোকে ইউকিএপেৰ আপোনালোকে পাছৱৰ্ডটো পাহৰি পাহৰি যায় আপোনালোকে এই প্ৰশ্নটোৰ এন্সাৰ দিয়াৰ পিছত আপোনালোকে পিছত আপোনালোকে লগ ইন কৰি ল'ব পাৰিব অৰ্থাৎ আপুনি পাছৱৰ্ডটো পাই যাব তো মই দি দিলোঁ দি আপোনালোকে প্ৰচিড অপশ্যনত ক্লিক কৰি দিব ত' মই প্ৰচিড অপশ্যনত ক্লিক কৰি দিলোঁ তো ইয়াতে এনেকুৱা হৈ গ'ল ইয়াতে আপোনালোকে দেখিছে এণ্টাৰ ফ'ৰ ডিজিট এম পিন তো আপোনালোকে ইয়াতে যিটো এম পিন দিছিলে সেইটো ইয়াতে বোৱাই দিব তো মই বোৱাই দিলোঁ বোৱাই দি আপোনালোকে অলপ ৱেট কৰি দিব দিয়াৰ পিছত এনেকুৱা হৈ যাব ইয়াতে আপোনালোকে দেখিছেং ইনষ্টেণ্ট একাউণ্ট নেভাৰ বিন দিছ ইজি তো আপোনালোকে ক্লিকাৰত ক্লিক কৰি দিব ক্লিকাৰত ক্লিক কৰি দিলোঁ দিয়াৰ পিছত ইয়াতে এনেকুৱা কাষ্টমাৰ টাইটেল তো আপোনালোকে ইয়াতে দেখিছে মিষ্টাৰ মিছেছ তো আপোনালোকৰ যিটো হয় সেইটো বহুৱাই দিব তাৰপিছত ফুল নেমটো বহুৱাই দিয়াই আছে ত' মই অলৰেডি আগতে বহুৱাই দিছিলোঁ যিহেতু আহি গ'ল তাৰপিছত মোবাইল নাম্বাৰ আৰু ইমেইলটো আহি গ'ল তাৰপিছত ইয়াতে ৰেফাৰেল কৰ্ড আপোনালোকে দিব নালাগে আপোনালোকে জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰি দিব ত' মই নেক্সট অপশ্যনত ক্লিক কৰি দিলোঁ তাৰপিছত এনেকুৱা হৈ গ'ল ডি বি টি বেনিফিচিয়াৰী এনাডাৰ বেংক একাউণ্টটো আপোনালোকৰ মোবাইল স্ক্ৰীণত তেনেকুৱা হৈ যাব ইয়াতে ই এছ ন দুটা অপশ্যন পাব তো আপোনালোকে জাষ্ট ইয়েচ হওক নহওক ক্লিক কৰি দি আপোনালোকে প্ৰচিড অপশ্যনত ক্লিক কৰি দিব তো মই প্ৰচিড অপশ্যনত ক্লিক কৰি দিলোঁ তো মই প্ৰচিড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা হৈ গ'ল এণ্টাৰ ইয়ৰ টুৱেলভ ডিজিট আধাৰ নাম্বাৰ তো আপোনালোকে ইয়াতে আধাৰ নাম্বাৰটো বহুৱাই দিব লাগিব তো মই এতিয়া আধাৰ নাম্বাৰটো বহুৱাই দিম ত' মই আধাৰ নাম্বাৰটো বোৱাই দিলোঁ দি আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে দেখিছে এণ্টাৰ ছিক্স ডিজিট অ' টি পি তো আপোনাৰ মোবাইলত এটা অ' টি পি আহিব যিটো আধাৰ নাম্বাৰৰ লগত লিংক আছে মোবাইল নাম্বাৰটো তো মোৰ অ' টি পিটো আহি গ'ল এতিয়া মই অ' টি পিটো বহুৱাই দিম দি আপোনালোকে নেক্সট অপচনত ক্লিক কৰি দিব তো মই নেক্সট অপশ্যনত ক্লিক কৰি দিলোঁ দিয়াৰ পিছত ইয়াতে এনেকুৱা আহি গ'ল ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ডৰ ডিটেইলছখিনি আহি গ'ল তো এতিয়া আপোনালোকে জাষ্ট কণ্টিনিউ অপচনত ক্লিক কৰি দিব তো মই কণ্টিনিউ অপচনত ক্লিক কৰি দিলোঁ দিয়াৰ পিছত এনেকুৱা হৈ গ'ল পান ডিটেইলছ অৰ্থাৎ ইয়াতে দিছে এণ্টাৰ ইয়ৰ পান কাৰ্ড ডিটেইলছ তো আপোনালোকৰ পান কাৰ্ডৰ নাম্বাৰটো ইয়াত বহুৱাই দিব লাগিব হুৱাই দিলোঁ দি আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰি দিব ইয়াতে এনেকুৱা হৈ গ'ল ইফ ইউৰ এণ্ড ইণ্ডিয়ান চিটিজেন এণ্ড এ টেক্স ৰেচিডেণ্ট অফ ইণ্ডিয়া এণ্ড অফ ন' আদাৰ কাউণ্ট্ৰি প্লিজ ক্লিক কণ্টিনিউ ত' আপোনালোকে কণ্টিনিউ অপচনত ক্লিক কৰি দিব ত' মই ক্লিক কৰি দিয়াৰ পিছত ইয়াতে এনেকুৱা হৈ গ'ল ইয়াতে আপোনালোকে দেখিছে মেৰিটেল ষ্টেটাছ ত' আপোনালোকে ইয়াতে ছিংগল হ'লে ছিংগল দিব মেৰিট হ'লে মেৰিট দিব তো মই বহুৱাই দিলোঁ তাৰপিছত ইয়াতে দেখিছে অকা অপশ্যন ত' আপোনালোকে ইয়াতে চিলেক্টত ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে বিভিন্ন অপশ্যন আহিছে ইয়াতে আপোনালোকে যিটো কাম কৰে আৰু সেইটো বহুৱাই দিব তো মই বহুৱাই দিলোঁ ইয়াতে দেখিছে এনুৱেল ইনকাম তো আপোনালোকে এনুৱেল ইনকাম আপোনাৰ কিমান হয় বছৰত তো আপোনালোকে ইয়াতে বহুৱাই দিব লাগিব তাৰপিছত আপোনাৰ চিলেক্টত ক্লিক কৰি দিলে আহি যাব তো মই চিলেক্টটোত ক্লিক কৰি দিলোঁ দিয়াৰ পিছত ইয়াতে বহুতো দিয়া আছে এক লাখ আছে এক লাখৰ ওপৰত দহ লাখ আছে তো মই যিকোনো এটা বহুৱাই দিলোঁ তো মই এক লাখ দি দিলোঁ তো মই দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে কাষ্টটো আপোনালোকে কাষ্টটো বহুৱাই দিব তো মই যিহেতু চিডুউল কাষ্ট তো মই চিডুউল কাষ্টটো বহুৱাই দিলোঁ তো আপোনালোকে যিটো কাষ্ট হয় আৰু সেইটো বহুৱাই দিব ইয়াতে দিছে চিলেক্ট কমিউনিটি আপোনাৰ ৰিলিজনটো কি হয় তো মই ইয়াতে বহুৱাই দিম ইয়াতে হিন্দু মুছলিম গোটেইখিনি দিয়া আছে তো আপোনালোকৰ যিটো হয় বহুৱাই দিব তো মই যিহেতু হিন্দু মই হিন্দু বহুৱাই দিলোঁ তাৰপিছত আপোনালোকে জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰি দিব তো মই নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আহি গ'ল ইয়াতে আপোনালোকে দেখিছে নমিনী ডিটেইলছ আপুনি নমিনি কাক দিব তো আপোনালোকক যাকে দিয়ে আৰু নামটো বহুৱাই দিব তো মই নামটো বহুৱাই দিলোঁ আপোনালোকে দেখিছে নমিনী ডেট অফ বাৰ্থ ত' নমিনী ডেট অফ বাৰ্থটো আগৰ দিছে ছেই প্ৰচেছ আপোনালোকে বহুৱাই দিব তো মই বহুৱাই দিলোঁ তাৰপিছত দিছে ৰিলেশ্যনশ্বিপ তো আপোনালোকে ৰিলেশ্যনশ্বিপটো আপোনালোকে নিজে চিলেক্ট কৰি ল'ব যোনে যিটো দিয়ে আৰু তো মই দি দিলোঁ ইয়াতে দিছে ব্ৰাঞ্চ ক'ড ত' আপোনালোকে যদি ব্ৰাঞ্চ ক'ডটো নাজানে আপোনালোকে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে ব্ৰাঞ্চৰ নামটো ইয়াতে টাইপ কৰি দিব আপোনালোকে টাইপ কৰি দিয়াৰ লগে লগে এনেকুৱা আহি যাব তো আপোনালোকৰ অট'মেটিক নাম্বাৰটো বহি যাব তো এনেকৈ মই বহুৱাই দিলোঁ তো তাৰপিছত আপোনালোকে দেখিছে নমিনী এড্ৰেছ তো আপোনালোকে নমিনী এড্ৰেছটো বহুৱাই দিব তো মই নমিনী এড্ৰেছটো বহুৱাই দিলোঁ দিয়ে আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব তো মই ছাবমিট অপশ্যনত ক্লিক কৰি দিলোঁ ক্লিক কৰি দিয়াৰ পিছত ইয়াতে এনেকৈ আহি গ'ল থেংক ইউ ফৰ ছজিং ইউক' বেংক ইউ হেভ ছাকচেছফুলি অ'পেন ডেড ইউকো বেংক ইনষ্টা একাউণ্ট তো ইয়াতে সেনেকৈ হৈ গ'ল নেম আহি গ'ল তো কাষ্টমাৰ আইডি একাউণ্ট নাম্বাৰ বেংক ব্ৰাঞ্চৰ নাম আহি গ'ল আই এফ এছ চি ক'ত তো আপোনালোকে এনেকৈ নিজৰ ঘৰতে বহি আপোনালোকে মোবাইলৰ সহায়ত আপোনালোকে বেংকৰ একাউণ্টছটো খুলি ল'ব পাৰিব আৰু এই বেংকৰ একাউণ্টছটোৰ আপোনালোকৰ পাছবুক বহিটো কেনেকৈ পাব মই কৈ দি আছোঁ ইয়াতে আপোনালোকে যিটো কপি পাইছে সেইটো আপোনালোকে স্ক্ৰীণশ্বট কৰি ৰাখি থৈ দিব ৰাখি থৈ দিয়ে আপোনালোকে যিটো নাম্বাৰ পাইছে কাষ্টমাৰ আই ডি একাউণ্ট নাম্বাৰ এইখিনি আপোনালোকৰ লৈ আপোনালোকৰ ওচৰত যিটো শাখা আছে ইউক' বেংকৰ ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চত গৈ আপোনালোকে আপোনালোকে খবৰ ল'ব তো আপোনালোকক পাছবুকটো দি দিব তো আপোনালোকে এনেকৈ কৰি ল'ব পাৰিব তাৰপিছত আপোনালোকে এ টি এম এপ্লাই কৰিব পাৰিব তো এনেকৈ আপোনালোকৰ ঘৰত বহিয়েই বেংকৰ একাউণ্টছটো বনাই লওক ত' ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক ধন্যবাদ